এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, ৰাজ্যত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত 4খন বিধানসভা আসনৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত, সোণাৰী, জনিয়া, ৰঙাপাৰা আৰু ৰাতাবাৰী সমষ্টিত এই উপ নিৰ্বাচনৰ বাবে পুৱাৰে পৰাই ব্যাপক মাত্ৰাত ভোটদাতাৰ উপস্থিতি, সংযমী আৰু সহনশীলতাৰ দৃষ্টিভংগীৰে সমাজখনক আগবঢ়াই নিয়াত গুৰুত্বপূৰ্ণ ভূমিকা লবলৈ আটাইৰে প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান, কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী জি কে ৰেড্ডীৰ কালি ভাৰত ভূটান সীমান্তৰ চান্দ্ৰুপ জংকাৰ আৰু সীমান্ত এলেকা পৰিদৰ্শন, আৰু কাশ্মীৰত ভাৰত পাকিস্তান সীমান্তত কালি নিশা সীমান্তৰ সিপাৰৰ পৰা চলা আক্ৰমণৰ প্ৰত্যুত্তৰ দি অসমৰ গোলাঘাট জিলাৰ হাতীগুলি দীঘলীপুখুৰী পদুম বাহাদুৰ শ্ৰেষ্ঠ নামৰ এজন জোৱান শ্বহীদ। ৰাজ্যত সোণাৰী, ৰঙাপাৰা, জনিয়া আৰু ৰাতাবাৰী সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। বিয়লি 5 বজালৈকে এই ভোটগ্ৰহণ চলিব। আটাইকেইটা সমষ্টিতে ভোটগ্ৰহণ শান্তিপূৰ্ণ আৰু নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে কেন্দ্ৰসমূহত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। মুঠ 830টা ভোটগ্ৰহণ কেন্দ্ৰত আৰক্ষীৰ ব্যাপক নিৰাপত্তাৰ মাজত আজি পুৱাৰে পৰা ভোটদাতাৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। সমষ্টিকেইটাত মুঠ 6,78,898গৰাকী ভোটদাতাই ভোটদান কৰিব পাৰিব। আটাইকেইখন আসনত মুঠ 20গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। জনিয়াত 9গৰাকী, ৰঙাপাৰাত 5, সোণাৰীত 2 আৰু ৰাতাবাৰীত 4গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়া মুকেশ চাহুৱে জানিবলৈ দিয়া মতে, ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু স্পৰ্শকাতৰ অঞ্চলসমূহত সহস্ৰ আৰক্ষী নিয়োজিত কৰা হৈছে। অসমৰ এই 4টা সমষ্টিকে ধৰি মেঘালয় আৰু অৰুণাচল প্ৰদেশ আৰু ছিকিমৰ এখনকৈ আসনৰ লগতে দেশৰ 51টা বিধানসভা সমষ্টি আৰু 2টা লোকসভা সমষ্টিতো আজি পুৱাৰে পৰাই উপ নিৰ্বাচনৰ ভোটগ্ৰহণ কৰা হৈছে। ইপিনে হাৰিয়ানা আৰু মহাৰাষ্ট্ৰ বিধানসভাৰ বাবেও আজি পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ কৰা হৈছে। ৰাজ্য দুখনত বিয়লি 6 বজালৈকে ভোটগ্ৰহণ চলিব। মহাৰাষ্ট্ৰ বিধানসভাৰ মুঠ 288খন আসন আৰু হাৰিয়ানাত বিধানসভাৰ বাবে 90খন আসনৰ বাবে এই নিৰ্বাচন অনুষ্ঠিত হৈছে। দুয়োখন ৰাজ্যতে অহা 24 অক্টোবৰত ভোট গণনা কৰা হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সংযমী আৰু সহনশীলতাৰ দৃষ্টিভংগীৰে সমাজখনক আগবঢ়াই নিয়াত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলৈ আটাইৰে প্ৰতি আহান জনাইছে। সংবাদ মাধ্যমৰ সৈতে জনসাধাৰণৰ প্ৰত্যক্ষ যোগাযোগত গুৰুত্ব দি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে সকলো প্ৰত্যাহ্বানৰ মুখামুখি হৈ সমাজখনক সঠিক পথৰ সন্ধান দিয়া সংবাদ মাধ্যমে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিবই লাগিব। দৈনন্দিন বাৰ্তাৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কৈছে যে সমাজৰ পৰা কুসংস্কাৰ আৰু অন্ধবিশ্বাস আঁতৰ কৰাৰ লগতে বিজ্ঞানসন্মতভাৱে জনসচেতনতা সৃষ্টিত সংবাদ মাধ্যমে বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব। ৰাজ্যত ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ বাবে অহা শিক্ষাবৰ্ষৰ পৰা নতুন মাচুল নীতি প্ৰযোজ্য হ'ব। নলবাৰীৰ বগৰীহাটী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ অত্যাধিক মাচুল সম্পৰ্কত সঠিক সিদ্ধান্ত লোৱাৰ বাবে ইতিমধ্যে মাচুল নিয়ন্ত্ৰক কমিটি এখন অসম চৰকাৰে গঠন কৰি দিছে। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ দৰঙাত কালি কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী জি কে ৰেড্ডীয়ে কেন্দ্ৰীয় সীমা সুৰক্ষা বল আৰু সীমান্তৰক্ষীৰ সৈতে নিৰাপত্তা সম্পৰ্কীয় আলোচনাত মিলিত হয়। মন্ত্ৰীগৰাকীয়ে সীমান্তৰ পাটকিজুলি সেনাবাহিনী হেলিপটাৰ অৱতৰণ কৰাৰ পাছত ভাৰত ভূটান সীমান্তৰ দৰঙাৰ 64 বাহিনী এছ এছ বি কেম্পত উপস্থিত হৈ নিৰাপত্তা বাহিনীৰ সৈতে মত বিনিময় কৰে। তাৰ পাছত মন্ত্ৰীগৰাকীয়ে ভাৰত ভূটান সীমান্তৰ চান্দ্ৰুপ জংকাৰ আৰু ভাৰতৰ মাজত থকা সীমান্ত চকীও পৰিদৰ্শন কৰে। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰীগৰাকীৰ সৈতে সেনা আৰু উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়াসকলৰ লগতে বাক্সাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকো উপস্থিত আছিল। কেন্দ্ৰীয় চৰকাৰৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ে আঞ্চলিক যোগাযোগ আঁচনিৰ অধীনত কালি আগৰতলাৰ পৰা গুৱাহাটীৰ মাজত পোনপটীয়া বিমান সেৱা আৰম্ভ কৰিছে। এই উপলক্ষে কালি দুপৰীয়া ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে মহাৰাজা বীৰ বিক্ৰম বিমান বন্দৰত পতাকা জোকাৰি এয়াৰ এছিয়াৰ I-5580 বিমানখনৰ যাত্ৰাৰ শুভাৰম্ভ কৰে।
গুৱাহাটী আগৰতলা গুৱাহাটীৰ মাজত দৈনন্দিন চলাচল কৰিবলগীয়া বিমানখনত 156 জন যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব। ইয়াৰ উপৰিও মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ উপৰিও আগৰতলা ইম্ফল, আগৰতলা কলকাতা, আগৰতলাৰ পৰা কলকাতা হৈ দিল্লী অভিমুখী এয়াৰ এছিয়াৰ অধীনত চলিবলগীয়া দৈনিক বিমান সেৱাৰো শুভাৰম্ভ কৰিছে। অসমৰ 3খন গাঁও পঞ্চায়ত আৰু 1খন জিলাত কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় বঁটাৰ বাবে মনোনীত কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ গ্ৰামোন্নয়ন বিভাগে দীনদয়াল উপাধ্যায় পঞ্চায়ত স্বশক্তিকৰণ ৰাষ্ট্ৰীয় বঁটাৰ বাবে তিনিচুকীয়া জিলাক নিৰ্বাচিত কৰাৰ লগতে কামৰূপ জিলাৰ হাজো উন্নয়ন খণ্ডৰ অধীনৰ দামপুৰ গাঁও পঞ্চায়ত, ডিমৰীয়াৰ তেতেলীয়া পঞ্চায়ত আৰু মায়ঙৰ বাগজাপ পঞ্চায়ত 3খনক এই বঁটাৰ বাবে নিৰ্বাচন কৰিছে। পাকিস্তানী সেনাৰ আক্ৰমণত কাশ্মীৰৰ সীমান্তত কৰ্তব্যৰত অসমৰ এগৰাকী সেনাবাহিনীৰ জোৱান পদুম বাহাদুৰ শ্ৰেষ্ঠই প্ৰাণ হেৰুৱাইছে। ভাৰতীয় সেনাবাহিনীৰ গোৰ্খা ৰেজিমেণ্টত হাবিলদাৰ পদত কাৰ্যনিৰ্বাহ কৰি থকা গোলাঘাট জিলাৰ ধনচিৰি মহকুমাৰ হাতীগুলি দীঘলীপথাৰ গাঁৱৰ বাসিন্দা পদুম বাহাদুৰ শ্ৰেষ্ঠই যুদ্ধবিৰতি ভংগ কৰি পাকিস্তানী সেনাই কৰা গুলীবৰ্ষণত মৃত্যুবৰণ কৰিবলগীয়া হয়। শ্বহীদ জোৱানজনৰ নশ্বৰ দেহ আজি স্বগৃহলৈ অনা হ'ব আৰু সম্পূৰ্ণ সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন জুলি শৰ্মা বৰুৱাৰ পৰা। পাকিস্তানী সেনাৰ যুদ্ধবিৰতি উলংঘাৰ যোগ্য প্ৰত্যুত্তৰ শিৰোনামৰ বাতৰিটো আজি প্ৰকাশিত দৈনিক জনভূমি কাকতে, ভাৰতীয় সৈন্যৰ ভয়াৱহ আক্ৰমণ দৈনিক অসম কাকতে, ভাৰতীয় সেনাৰ গোলাত ধবংস সন্ত্ৰাসবাদীৰ 3টা শিবিৰ অসমীয়া প্ৰতিদিন কাকতে, যুদ্ধবিৰতি উলংঘাৰে পাকিস্তানে ভাৰতীয় জোৱানক হত্যা কৰাৰ প্ৰতিশোধ 22 সন্ত্ৰাসবাদী 11 পাক সৈন্য নিহত, আমাৰ অসম কাকতে পাকিস্তান অধিকৃত কাশ্মীৰত ভাৰতীয় সেনাৰ ভয়ংকৰ আক্ৰমণ দৈনিক অগ্ৰদূত কাকতে, যুদ্ধবিৰতি উলংঘাৰ প্ৰতিশোধ শিৰোনামেৰে বাতৰিটো পৰিৱেশন কৰিছে। 250 নিযুত মাৰ্কিন ডলাৰ আহৰণৰ লক্ষ্যৰে কেন্দ্ৰৰ দেশৰ 7 বৃহৎ তৈল ক্ষেত্ৰৰ নিলাম প্ৰক্ৰিয়া পূৰ্ণগতিত শিৰোনামৰ এটা বাতৰি দৈনিক অসম কাকতে মুখ্য বাতৰি হিচাপে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। 4টা সমষ্টিত আজি উপ নিৰ্বাচনৰ ভোটগ্ৰহণ শিৰোনামৰ বাতৰিটো আজি প্ৰকাশিত প্ৰায় 8কেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰধান বাতৰি হিচাপে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে অহা শিক্ষাবৰ্ষৰ পৰা শিক্ষানুষ্ঠানৰ চৰকাৰী মাচুলৰ নিৰিখ, দ্য মেন হু স্পিক্স নেচাৰলৈ আন্তঃৰাষ্ট্ৰীয় শ্ৰেষ্ঠ চুটিছবিৰ সন্মান, প্ৰথমবাৰলৈ মহিলাৰ দলে খোজ কাঢ়িলে মহাকাশত ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এটি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ জুলি। দেশৰ জনসাধাৰণৰ হকে সেৱা আগবঢ়াই আত্ম বলিদান দিয়া আৰক্ষী জোৱানসকলৰ স্মৃতিত আজি দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো আৰক্ষী স্মৃতি দিৱস পালন কৰা হৈছে। ৰাজ্যখনৰ বিভিন্ন ঠাইত এই উপলক্ষে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। গুৱাহাটীৰ কাহিলিপাৰাৰ 10ম আৰক্ষী বেটেলিয়ানত আজি দিৱসৰ মূল কাৰ্যসূচী অনুষ্ঠিত হ'ব। এই অনুষ্ঠানত কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী জি কিষাণ ৰেড্ডী মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। গোৱালপাৰা জিলাৰ আৰক্ষী দিৱস উপলক্ষে গ্ৰহণ কৰা দুদিনীয়া কাৰ্যসূচীৰ অংশ হিচাপে কালি হাফ মাৰাথান অনুষ্ঠিত হয়। কোকৰাঝাৰ জিলাতো 61তম আৰক্ষী স্মৃতি দিৱস উপলক্ষে কালি এটা সজাগতা সমদল উলিওৱা হয়। অনুষ্ঠানৰ লগত সংগতি ৰাখি সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয়। নলবাৰী জিলা আৰু হাইলাকান্দি জিলাতো দিৱস উপলক্ষে কালি সম্প্ৰীতি মাৰাথান অনুষ্ঠিত হয়। আলোচনাপন্থী সংযুক্ত মুক্তি বাহিনী সদস্যসকলৰ পুনৰ সংস্থাপনৰ উদ্দেশ্যে ৰাজ্য চৰকাৰৰ ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনত দৰং জিলাৰ চমুৱাপাৰাত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ উদ্যোগত নৱনিৰ্মিত ছাগলী পামৰ উদ্বোধন কৰা হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিবলগীয়া এই অনুষ্ঠানত কৃষি, পশুপালন আৰু পশু চিকিৎসা বিভাগৰ মন্ত্ৰী অতুল বৰাৰ লগতে সাংসদকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকিব। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ প্ৰায়বোৰ ঠাইতে আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 30 ডিগ্ৰীৰ সৰ্বনিম্ন 23 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত 4খন বিধানসভা আসনৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত। সোণাৰী, জনিয়া, ৰঙাপাৰা আৰু ৰাতাবাৰী সমষ্টিত এই উপ নিৰ্বাচনৰ বাবে পুৱাৰে পৰাই ব্যাপক মাত্ৰাত ভোটদাতাৰ উপস্থিতি। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী জি কে ৰেড্ডীয়ে কালি ভাৰত ভূটান সীমান্তৱৰ্তী চানৰূপ জংকাৰ আৰু সীমান্ত এলেকা পৰিদৰ্শন তথা কাশ্মীৰত ভাৰত পাকিস্তান সীমান্তত কালি নিশা সীমান্তৰ সিপাৰৰ পৰা চলা আক্ৰমণৰ প্ৰত্যুত্তৰ দি অসমৰ গোলাঘাট জিলাৰ হাতীগুলিৰ দীঘলীপুখুৰী পদুম বাহাদুৰ শ্ৰেষ্ঠ নামৰ এজন জোৱান শ্বহীদ। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।